হেল্ল' এভৰিৱান, নমস্কাৰ। মই শেৱালি আপোনালোকক মোৰ পাকঘৰলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক ভালে কুশলে আছে। মই আজি আপোনালোকক মোৰ পাকঘৰত মই ব্ৰইলাৰ মাংস কেনেকৈ বনাওঁ আপোনালোকক দেখাম। জুইত বনাম, একেবাৰে সাধাৰণভাৱে বনাম। আপোনালোকে মোৰ ভিডিঅ'টো চাব, লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। আহকচোন এতিয়া মই কেনেকৈ ব্ৰইলাৰ মাংস বনাওঁ চাব আহক। বনাবৰ কাৰণে মই ইয়াত 3 পোৱা ব্ৰইলাৰ মাংস, তাৰপিছত ইয়াত আদা ৰচুন আৰু ইয়াত পিঁয়াজ কাটি লৈছোঁ, এয়া মছলা, তাৰপিছত ইয়াত তেজপাত আৰু ইয়াৰ ইলাচি দুটামান আৰু দালচেনি, লং। এতিয়া মই কেৰাহী গৰম হ'ল, কেৰাহীত তেল দি দিওঁ। মই ফৰচুন অইল ব্যৱহাৰ কৰোঁ। তেলো গৰম হৈ গৈছে। মই প্ৰথমে তেজপাত কেইখিলা দি দিছোঁ, তাৰপিছত পিঁয়াজ দি দিছোঁ। পিঁয়াজখিনি ৰঙচুৱা হোৱালৈকে ভাজি লওঁ। একেবাৰে সাধাৰণভাৱে কম মছলা ব্যৱহাৰ কৰি মই মাংসখিনি বনাম, বহুত সোৱাদ হয়। এতিয়া পিঁয়াজখিনি ৰঙচুৱা হৈছে, তাত মই অকণমান হালধি গুড়া দি দিম। হালধি গুড়া সদায় তেলতেই দিব লাগে, তেতিয়া কালাৰটো বহুত ধুনীয়া হয়। এইখিনি অলপ ভাজি মই ইয়াত আদা ৰচুনখিনি দি দিম। জুইত মাংস বনালে মাংস সোৱাদেই বেলেগ হয়। এতিয়া মই এই মছলাখিনি অলপ পানীত গুলি লৈ দি দিম। অলপ ধনিয়া গুড়া, অকণমান চিকেন মছলা আৰু অলপ মিট মছলা। এই চাহী মছলাটো মই দেৰিকৈ দিম, আৰু অকণমান পিছত অকণমান জিৰা গুড়াও দিম, আৰু লং দালচেনিখিনিও দেৰিকৈ দিম। এইখিনি ইয়াত দি দিলোঁ। এতিয়া এইখিনি ভজা হৈ গৈছে মছলাখিনি। এতিয়া ইয়াত মই এটা সৰুকৈ কাটি লোৱা বিলাহী দি দিছোঁ। এতিয়া বিলাহীটো অকণমান সিজালৈকে ভাজিম, তাৰপিছত তাত মাংসখিনি দি দিম। এতিয়া গোটেই মছলাখিনি ভজা হৈ গ'ল। এতিয়া মই ইয়াত মাংসখিনি দি দিম। তাৰপিছত সৰুকৈ কাটি থোৱা পিঁয়াজখিনি ইয়াত দি দিম। তাৰপিছত ইয়াত নিমখ দিম, তাৰপিছত গোটেইখিনি লৰাই অকণমান কমকৈ জুই দি পেলাই
মাংসটো অলপ সিজিবলৈ কম জুই দি ৰাখি থ'ম। 10-15 মিনিটমান এনেকৈ থৈ দিম। পিছত মই মাংসখিনি এবাৰ লৰাই দিম। লৰাই ইয়াত কাটি থোৱা আলু কেইপিচ দি দিম। আলু আপোনালোকে দিবও পাৰে, নিদিবও পাৰে। তাৰপিছত অকণমান জিৰা গুড়া, আৰু এই মছলাটো অকণমান দি দিম। এইখিনি এতিয়া ভালকৈ সিজিবলৈ দি এখন ঢাকনা মাৰি দিম 15-20 মিনিটৰ কাৰণে। তাৰপিছত মাংস ৰেডি হৈ যাব। হৈ গ'ল। এতিয়া ঢাকনাখন দাঙি আলু প্ৰায় সিজিবই হ'ল, সিজিলেই আলু। এতিয়া ইয়াত অলপ পানী দি দিম। পানী বেছি নিদিওঁ, অলপমান দিম। লাষ্টত মই জলকীয়া দিম আৰু গৰম মছলা দিম। জলকীয়া তেলতে দিলে ভাল হয়, কিন্তু ইয়াত চবৰ ঘৰতে সৰু পোৱালি থাকে যিহেতু জলকীয়াটো সেইকাৰণে লাষ্টত দিম। এতিয়া অকণমান পানী দি পেলাই 10 মিনিটমানৰ পিছত অকণমান পানীটো শুহিবলৈ দিলে মাংস হৈ গ'ল। খুন্দি থোৱা এইখিনি ইলাচি দালচেনিখিনি দি দিওঁ আৰু অকণমান জলকীয়া গুড়া দি দিওঁ। আপোনালোকে জলকীয়া যিমান খায় তেনেকৈ দিব, মই বেছি নাখাওঁ গতিকে অকণমানেই দিলোঁ। এতিয়া অকণমান উতলাৰ পিছতে আমাৰ ব্ৰইলাৰ মাংস হৈ গ'ল। এয়া ব্ৰইলাৰ মাংস ৰেডি হৈ গ'ল। আপোনালোকে ৰুটিৰ লগতো খাব পাৰে, ভাতৰ লগতো খাব পাৰে। কি ধুনীয়া গোন্ধ! এয়া ব্ৰইলাৰ মাংস হৈ গ'ল। দেখিছেনে কালাৰটো ইমান ধুনীয়া হৈছে, গোন্ধও বহুত ধুনীয়া ওলাইছে। এয়া ৰেডি।